আজি টাইম আছে আমাৰ সকলো যিখিনি এক্সপেৰিয়েঞ্চ আছে বিএডৰ কাৰণে স্পেচিয়েলি তেওঁলোকক মই স্বাগতম কৰিছোঁ। আৰু আজি এই ভিডিঅ'টোত মই বহুতে কুৱেশ্যন সুধি আছে আৰু মোৰ কণ্টেক্ট নম্বৰটো ফোন কৰি আছে যে কেনেকৈ এতিয়া এণ্ট্ৰেঞ্চটো পাছ কৰাৰ পিছত কাট অফ কিমান যাব বা এইটো প্ৰচেছটো কেনেকুৱা হ'ব এডমিশ্যনৰ প্ৰচেছটো, এই বিষয়ে মই আপোনাৰ লগত এতিয়া মই ক'বলৈ ওলাই আছোঁ। তো এতিয়া বিএডৰ এক্সামটো দিলে, গুৱাহাটী ইউনিভাৰ্চিটিৰো দিলে, বৰোদা ইউনিভাৰ্চিটিৰো দিলে, গতিকে গুৱাহাটী ইউনিভাৰ্চিটিৰ মই নকৈ মই বৰোদা ইউনিভাৰ্চিটিৰ কাৰণে কৈ আছোঁ যিহেতু মই নিজে বৰোদা ইউনিভাৰ্চিটিৰ এজন ষ্টুডেণ্ট। তো বৰোদা ইউনিভাৰ্চিটিৰ যিটো ছিষ্টেম বিএডৰ এণ্ট্ৰেঞ্চৰ হওক বা যিখিনি পিছৰ পৰ্যায়খিনি চবখিনি অলপ গুৱাহাটী ইউনিভাৰ্চিটিতকৈ অলপ বেলেগ হয়। তো বৰোদা ইউনিভাৰ্চিটিৰ যিটো এণ্ট্ৰেঞ্চ আছিল তাত নিগেটিভ মাৰ্ক আছিল, কিন্তু তাত লিখা নাছিল, কিন্তু যোৱাবাৰো আমাৰ নিগেটিভ মাৰ্ক আছিল, গতিকে এইবাৰো নিগেটিভ মাৰ্ক থকা বুলি মই ভাবোঁ। আৰু বেলেগ কিছুমান চেণ্টাৰত ইণ্ডিজিটৰে কৈছেও নিগেটিভ মাৰ্ক থকা বুলি, আৰু সেইটো আগতীয়াকৈ জনাই নিদিয়ে বা তেনেকৈ ন'টিফিকেশ্যনো নাহে বা নিগেটিভ মাৰ্ক থাকি যায় তেনেকুৱা কথা। গতিকে যোনে একুৰেচিটো ভালকৈ কৰি আহিছে যে 70 কোনোবা কৰিছে, যদি 70টাই ভালকৈ শুদ্ধ কৰি মাৰি আহিছে, একুৰেচি যিমান ভাল হ'লেও এটা দুটা হয়তো মিষ্টেক থাকে, হয়ে ভুল, গতিকে দুটা এটা মিছ গ'লেও কোনো কথা নাই। যদি 70টা কুৱেশ্যনৰ যদি 10টা ভুল কৰিছে তেতিয়া কিন্তু আপোনালোকৰ হয়তো 15 নম্বৰ বা 12 নম্বৰ তেনেকৈ আপোনালোকৰ দিদাক হ'ব, মানে শুদ্ধ এনচাৰৰ পৰা 2 নম্বৰ বা 5 নম্বৰ দিদাক হ'ব যদি 10টা ভুল কৰে। সেইটো এটা একৰ ইনটো ৰেচিঅ'ৰ ওপৰত নিৰ্ভৰ কৰে, গতিকে আপোনালোকে কমকৈ কৰক কিন্তু একুৰেচিটো ভাল হ'ব লাগে, সেইটো মেইন ইম্পৰ্টেণ্ট। গতিকে এতিয়া হয়তো ৰিজাল্ট দিব 15 দিন 15-20 দিনৰ ভিতৰত আপোনালোকে ৰিজাল্ট পাব, যিহেতু আমাৰো ছেকেণ্ড ছেমিষ্টাৰৰ এক্সাম আৰম্ভ হ'ব। ফৰ্ম ফিল আপ বৰ্তমান আমাৰ চলি আছে, কালি পৰহিৰ ভিতৰত ফৰ্ম ফিল আপ হোৱাৰ আমাৰ লাষ্ট ডেট, আৰু ফৰ্ম ফিল আপ হোৱাৰ পাছত ছেপ্টেম্বৰৰ 1st উইকত আমাৰ ফাইনেল এক্সাম হ'ব ছেকেণ্ড ছেমিষ্টাৰ। গতিকে আমি যেতিয়া 3rd ছেমিষ্টাৰত উঠিম তেতিয়া আপোনালোকক পটকৈ এডমিশ্যনটো তাত দি দিব, 1st ছেমিষ্টাৰত আপোনালোকক এনৰোল কৰিব। গতিকে 15 দিন পিছত আমাৰো এক্সাম শেষ হ'ব, 15-20 দিন পিছত আমাৰো এক্সাম শেষ হ'ব, আৰু আপোনালোকৰো তেতিয়া এই কাউন্সিলিং ছিষ্টেমটো আগবাঢ়িব। এটা কাউন্সিলিঙৰ কথাটো মই কৈ আছোঁ, কাউন্সিলিং ছিষ্টেমটোত আপোনালোকৰ যিখিনি কেণ্ডিডেট আছে গোটেইখিনিৰে নাম আহিব লিষ্টত, এখন ডাঙৰ PDF দিব, বহুতকেইটা মানে পেজ থাকে, তাত ৰেংক থাকে বহুতকেইটা, 50, 60, 70, আৰু এটা ৰেংকতে আপোনালোকৰ বহুত কেইজন কেণ্ডিডেট থাকে। মই 23 ৰেংকত থাকিলেও মোৰ ছিৰিয়েল নম্বৰ 145 নে 143 আছিল তেনেকুৱা, গতিকে ৰেংকটোতকৈ সেই ছিৰিয়েল নম্বৰটো বেছি গুৰুত্বপূৰ্ণ, আৰু যিটো ছিৰিয়েল নম্বৰ থাকে সেইটো বহুখিনি ডিপেণ্ড কৰে। হয়তো যোনে 44 আছে তললৈকে বহুত কেণ্ডিডেট থাকে এটা নাম্বাৰ এগেইনষ্টত, গতিকে যদি 44 কোনোবা ৰেংকত আছে সি হয়তো 1,296 এনেকুৱা টাইপত ৰেংক থাকে, 1,000ৰ ওপৰত থাকে যদি ইমান এটা সেই তলৰ ৰেংক থাকে। গতিকে আপোনালোকক যোনে পাছ চবকে মানে যিমানখিনি পাছ কৰিব চবকে সেই কৰিব, মানে সিহঁতে লিষ্টত এড কৰিব, এড কৰাৰ পাছত এখন আৰু ন'টিফিকেশ্যন আহিব, আৰু সেই ন'টিফিকেশ্যনখনত আপোনালোকে দেখিবলৈ পাব যে 3 দিন টাইম দিয়ে, 3 দিন সময় দিয়ে, আমাৰ দিছিল 25 এনেকৈ দিছিল, সেইটো আমাৰ সময় আছিল নৱেম্বৰ মাহৰ 24-25 এনেকুৱা আছিল। তো সেই 3 দিন যে আছিল সেই 3 দিনৰ প্ৰথম দিনা মাতে 140-150 জন এনেকুৱা মাতে, মাতি কিনে আপোনালোকে প্ৰথম কাউন্সিলিং ফৰ্ম এখন দিব, সেই ফৰ্মখন চিলেক্ট ল'ব লাগিব 600 টকা লয়। সেইটোত ফৰ্মখন ফিল আপ কৰাৰ পাছত তাতে ওপৰ ষ্টেজত গৈ কিনে চব দায়িত্বৰ বা দায়িত্ব আমাৰ 5খন আছে, আৰু বি এড কলেজ আছে 2খন এক্সট্ৰাকৈ, আৰু এই প্ৰাইভেট সেই 2খন, তো টোটেল 7খন বি এড কলেজ বৰোদা ইউনিভাৰ্চিটিৰ আণ্ডাৰত। তো ওপৰত গৈ কিনে আপোনালোকে ইণ্ট্ৰডাকশ্যনটো দিব লাগিব, ইণ্ট্ৰডাকশ্যন আপুনি ক'ৰ পৰা আহিছে, কোৱালিফিকেশ্যন কি, গোটেইখিনি, আৰু সেইখিনি কৰাৰ পাছত আপোনালোকে তাত সুধিব যে আপুনি কোনখন বি এড কলেজত ল'ব খোজে। তো প্ৰিন্সিপাল ছাৰ মেম চব বহি থাকে মানে ষ্টেজত ওপৰত, তো তাত গৈ আপোনালোকে যে যোনখনত যাব তাতে চিলেক্ট কৰিলে হ'ল যে মই মৰিগাঁৱত যাম, মৰিগাঁৱত গ'লে মৰিগাঁৱৰ প্ৰিন্সিপাল ছাৰৰ ওচৰত যাই কিনে নামটো লিখি থ'ব লাগে। লিখাৰ পিছত তাৰ পৰা আপোনালোকক ফৰ্ম দিব, আৰু সেই ফৰ্ম লৈ সেই এটা বিল্ডিং আছে পিছফালে, সেই বিল্ডিংটোত গৈ আপোনালোকে তাত ডেস্কত বহি থাকে চবে, এটা এটা কাউণ্টাৰ এক্সট্ৰা, মৰিগাঁও কাউণ্টাৰ এক্সট্ৰা, কাউণ্টাৰ বৰপেটা এক্সট্ৰা, নলবাৰী এক্সট্ৰা, বঙাইগাঁও এক্সট্ৰা, কোকৰাঝাৰ এক্সট্ৰা, ঠিক তেনেকৈ 2খন যে আছে প্ৰাইভেট এই 2খনৰো এক্সট্ৰা থাকে। তো যেতিয়া আপুনি মৰিগাঁৱত লৈছে, মই যিহেতু মৰিগাঁও, গতিকে মৰিগাঁৱত যেতিয়া ল'ব তাত গৈ কিনে আমাৰ বাকী যি ক্লাৰ্কৰ ছাৰ আছে সেই ছাৰৰ ওচৰত গৈ কিনে ফৰ্মখন ফিল আপ কৰিব লাগে, ফৰ্মখন জমা দিব লাগে, আৰু লগতে 5,000 টকা লৈছিল মোৰ যোৱাবাৰ,
5000 টকা মোৰ সেই ইউনিভাৰ্চিটি লৈছিল, বড়োলেন ইউনিভাৰ্চিটি। তো তাতে সেই 5000 টকাটো দিছিলোঁ তাতে। দিয়াৰ পাছত এখন ৰিচিপ্ট দিব, আৰু প্ৰত্যেক ডাইটৰে বেলেগ বেলেগ চিষ্টেম, আমাৰ চিষ্টেমটো একে, বাট পইচা যিখিনি লয় এমাউণ্টটো চবৰে বেলেগ বেলেগ। কিন্তু টোটেলত গৈ লাষ্টত একে হয়, কিন্তু কিছুমানে হয়তো এডভান্স বেছিকৈ লয়, কিছুমানে কমকৈ মানে প্ৰথম আৰম্ভণিত লয়। মই যেতিয়া লৈছিলোঁ, মই মৰিগাঁও দায়িত্বত লৈছিলোঁ আমাৰ 5000 টকা, আৰু বাকী নলবাৰী আৰু বৰপেটাত চাগে 2-3 হাজাৰ না 4 হাজাৰ এনেকুৱা লৈছিলোঁ, কম লৈছিলোঁ। আৰু কিছুমানত 6 হাজাৰো লৈছিল, কক্ৰাঝাৰত বা মই তেনেকুৱা, কিন্তু আল্টিমেটলি পিছত সমান হৈ গৈছিল। 5000 টকা দিলোঁ, দিয়াৰ পাছত মই নেক্সট ডে 1 তাৰিখে মাতিছিল, ডিচেম্বৰ 1 তাৰিখে। আৰু তেতিয়া আমি মৰিগাঁও দায়িত্বত গ'লোঁ, গৈ এখন সেই নিব লাগে, দলিল এখন পেপাৰ নিব লাগে, 10 টকীয়া বা 20 টকীয়া। তাত লিখি দিব লাগিব যে আপুনি যদি কিবা চাকৰি পায় তেতিয়া আপুনি চাকৰিটোত যদি যাব খোজে বি এডটো এৰি যাব লাগিব, বি এডটো আপুনি কণ্টিনিউ কৰিব নোৱাৰে। আৰু যদি আপুনি টিচিং ক'ৰবাত প্ৰাইভেটত জব কৰিম বুলি ভাবি আছে আৰু লগতে বি এড কৰিম বুলি ভাবি আছে, তেতিয়া সেইটো সম্ভৱ নহ'ব। আৰু সেইটো যদি গম পায়, কলেজে হওক বা ইউনিভাৰ্চিটি হওক, আপোনাৰ পৰা যিকোনো পানিছমেণ্ট দিব পাৰে, সেইটো আমি তাতে লিখি দিব লাগে যে মোক যদি ওলাই দিয়ে, ওলাই এনেকুৱা সেইটো এটা মানে ওলাই দিব পৰাৰ ক্ষমতাটো আছে। যদি আপুনি বি এড কলেজ বাদ দি কিনে আপুনি যদি ক'ৰবাত কাম কৰি আছে, প্ৰাইভেটে হওক বা চৰকাৰী হওক, গম নোপোৱাকৈ, তেতিয়া সেইটোৰ ওপৰত পানিছমেণ্ট দিব যদি ধৰা পৰে। তো গতিকে ইমানো বেছি ষ্ট্ৰিক্ট নহয়, মই কৈছোঁ কথাখিনি, কিন্তু ষ্ট্ৰিক্ট নহয় ইমানো, ইমানখিনিও নকৰে। আৰু এনেও আপুনি যদি চৰকাৰী চাকৰি পায়, বি এড কৰাতকৈতো চাকৰিটো বেছি গুৰুত্বপূৰ্ণ, গতিকে চাকৰিটোতে যাব, বেকাৰ আৰু 2 বছৰ কিয় পঢ়ি থাকিব, ইয়াতো পাব, টেটত চাকৰি পাব, কিন্তু 2 বছৰ পাছত পাব। গতিকে আগতে যদি চাকৰি পায় তেতিয়াতো ভালেই কথা, আৰু পিছত কি হয় কোনো ক'ব নোৱাৰে, চাকৰি পায় নে নাপায়, ইমান কম্পিটিশ্যন। তো তেনেকুৱা কথা, গতিকে যেতিয়া সেই হ'ব, এডমিশ্যনটো হ'ব, তেতিয়া আমি নেক্সট আমি নিজৰ ৰেচপেক্টিভ ডাইট কলেজত যাম, যাই তাতে পইচা দিব লাগে। আৰু 10000 টকা দিছিলোঁ মই নেক্সট, 10 নে 11 হাজাৰ দিছিলোঁ বি এড কলেজ মৰিগাঁওত গৈ কিনে, তাত ডাইটত গৈ কিনে তাতে মই এইখন জমা দিলোঁ। দিয়াৰ পাছত কিবা কিবি আৰু সেই আমাৰ এডমিটৰ কি কয় আই কাৰ্ডৰ কাৰণে ফটো আৰু ডকুমেণ্টছ পাতি কিবা কিবি ৰাখে, তো সেইবিলাক দিলোঁ। দিয়াৰ পাছত গুচি আহিছোঁ, আৰু নেক্সট আমাৰ যি হোৱাটছআপ গ্ৰুপ খোলে কলেজৰ পৰা, সেই কলেজৰ পৰা গ্ৰুপ খোলাৰ তাত মানে চবখিনি ডাটা দি থাকে, মানে কোনদিনাৰ পৰা ক্লাছ হ'ব, ইউনিফৰ্ম ক'ড কেনেকুৱা হ'ব, চবখিনি কৈ দিয়ে, ৰুলছ এণ্ড ৰেগুলেশ্যনৰ ওপৰত চবখিনি কৈ দিয়ে, ৰুটিন পাতি চব। তো তেনেকৈ আমি 1 তাৰিখে ডিচেম্বৰ এডমিশ্যন ল'লোঁ, আৰু 5 তাৰিখমানৰ পৰা আমাৰ ক্লাছ ষ্টাৰ্ট হৈছিল। আৰু প্ৰথম অৱস্থাত ক্লাছত ভালেই লাগিল, প্ৰথম এটা কমপ্লিট বেলেগ এছেম্বলি ষ্টাৰ্টিং হয়, আৰু স্কুল লাইফত যেনেকুৱা হৈছিল সেই ষ্টাৰ্টিং এতিয়া বি এড কলেজত পাব। এছেম্বলি হ'ব, প্ৰে কৰিব লাগিব, তাৰপিছত শপত ল'ব লাগে, তাৰপিছত ক্লাছৰুমত গৈ ক্লাছ কৰিব লাগে, মানে একদম বহুত টাইম, আৰু কণ্টিনিউ ক্লাছ কৰিব লাগে। এতিয়া কলেজ বা মাষ্টাৰ ডিগ্ৰী বা গ্ৰেজুৱেশ্যনৰ আপোনালোকে অফ আছিল, যে 1 ঘণ্টা অফ থাকে, নেক্সট আৰু পিছত 1 ঘণ্টা, এনেকুৱা গেপছ বা কেতিয়াবা ৰাতিপুৱা ক্লাছ থাকে, কেতিয়াবা গধূলি। বি এড কলেজ কিন্তু সেইটো নহয়, বি এড কলেজত 10টাৰ পৰা 3টা চাৰে 3টালৈকে থাকিব লাগিব, সেইটো মাষ্ট, ক্লাছ বাং মাৰিব নোৱাৰে। আৰু যোৱাৰ লগে লগে এটা চাইন আৰু আহোঁতে এটা চাইন, সেইবিলাক কৰিব লাগে। আৰু তেনেকৈ থাকি কিনে 4 মাহমান পাছতে আপোনালোকৰ ছেমিষ্টাৰ এক্সাম আহিব, ছেমিষ্টাৰ এক্সামৰ কাৰণে প্ৰিপেয়াৰ হ'ব লাগিব। আৰু ছেচনেল থাকে মাজত 2টা, তাৰে এটাত যদি পাছ কৰে নেক্সটোৰ কথা নাই, আৰু যদি প্ৰথমটোত যদি ফেইল কৰে নেক্সটো আকৌ দিব লাগে, তেনেকুৱা কিছুমানত কিন্তু 2টা পাতে, আমাৰ কলেজত কিন্তু 1টা পাতে, মানে প্ৰত্যেকৰে বেলেগ বেলেগ চিষ্টেম, যদি টাইম হয় 2টা পাতি দিয়ে এনেকুৱা। আৰু যদি পাছ কৰি যায় আৰু 2টা পাতাৰ কোনো প্ৰয়োজন নাই, যদি চবেই পাছ কৰি যায় প্ৰথমতে, তেনেকুৱা। গতিকে ভালেই এক্সপিৰিয়েঞ্চ। আৰু বাকী ৰেজিষ্ট্ৰেশ্যন যেতিয়া হ'ব, ৰেজিষ্ট্ৰেশ্যন আপোনালোকৰ ধৰক বড়োলেণ্ড ইউনিভাৰ্চিটিৰ পৰা আপোনালোকে মাষ্টাৰ্ছ ডিগ্ৰী কৰি আহিছে বড়োলেণ্ড ইউনিভাৰ্চিটি আণ্ডাৰ, তেতিয়াহ'লে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ফিজটো কম হ'ব। যদি আপুনি মেঘালয়ত বা ক'ৰবাত অসমৰ বাহিৰত কৰি আহিছে, এম এছ চি বা এম এ বা এম কম যি কৰি আহিছে মাষ্টাৰ ডিগ্ৰী, তেতিয়া আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ফিজটো যোৱাবাৰ আছিল আমাৰ 12,000 কিবা টকা, এইবাৰো তেনেকুৱা হ'ব। আৰু যদি আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটি কৰি আহিছে, তেতিয়া 10 বা 11 এনেকুৱা 1-2 হাজাৰৰ ডিফাৰেঞ্চ থাকে বাহিৰৰ ষ্টেটতকৈ গুৱাহাটী ইউনিভাৰ্চিটিৰ। তো সেই যদি আপুনি ছিটটো পাই যায়, আপুনি মাইগ্ৰেশ্যনৰ কামটো সোনকালে কৰি ল'ব, কাৰণ পিছত নহ'লে প্ৰব্লেম হ'ব। মানে বাকী বেলেগ ইউনিভাৰ্চিটিৰ কোনো প্ৰব্লেম নাই, গুৱাহাটী ইউনিভাৰ্চিটিৰ অলপ বহুত সময় লাগে, আমাৰ লগৰখিনি বহুত প্ৰেছাৰ পাইছিল, সেইটো কাৰণে মই কৈছোঁ। আৰু সেইখিনি এটা কথা। আৰু লগতে আপোনালোকে এটা কাম কৰিব পাৰে, যে যোনে যোনে অ' বি চি কাষ্টৰ আছে, তেওঁলোকে অ' বি চি এন চি এল বুলি এখন থাকে, নন ক্ৰিমিনেল কিবা এখন চাৰ্টিফিকেট থাকে,
মই বৰহে নাজানো গতিকে কিন্তু সেই চাৰ্টিফিকেটখন আমাৰ যোৱাবাৰ বিএড কলেজে খুজিছিল আমাৰ মানে য'ত এডমিশ্যন হৈছিল বড়ো ইউনিভাৰ্চিটি তাত খুজিছিল প্ৰথম দিনা যোনে যোনে অ' বি চি এন চি এল দিব পৰা নাছিল প্ৰথম দিনা তাহাঁতক সেই অ' বি চি কোটাত সোমোৱা নাছিল তো সেই গতিকে প্ৰথম দিনা ছেকেণ্ড দিনা অ' বি চিৰ পোষ্ট বহুত খালী হৈ গৈছিল গতিকে সেইকাৰণে কৈছোঁ যোনে যোনে এন চি এল দিছে সিহঁতৰহে তাহাঁতৰহে এজ এ অ' বি চি হিচাপে তাহাঁতক ৰিকগনাইজ কৰি অ' বি চি কোটাত সোমাই দিয়ে গতিকে আমাৰ বেলেগ জবত যেনেকৈ দেখা যায় যে অ' বি চি হ'লে ডাইৰেক্ট অ' বি চিৰ পোষ্টত সোমাইছে ইয়াত তেনেকুৱা নহয় ইয়াত আপোনালোক কৈও নিদিয়ে ইয়াত অ' বি চি এখন নন ক্ৰিমি চাৰ্টিফিকেট এখন থাকে সেইখন আপোনালোকে ব্লকত গৈ কিনে ব্লক অফিচত গৈ বা ডি চি অফিচত গৈ কিনে আপুনি এইটো খবৰ কৰিব পাৰে সেইখন এপ্লাই কৰি থৈ দিয়ক কাৰণ সেইখন আহিব লাগিলে হয়তো একমাহমান সময় লাগি বুলি কয় মোৰ বন্ধুবিলাকে কৰিছিল তো সেইকাৰণে কৈছোঁ যে সেইখন চাৰ্টিফিকেট ওলাই লওক যদি বিএড কৰাৰ ইচ্ছা আছে আৰু বাকী ইমান প্ৰব্লেম নাথাকে আৰু কওঁ এটা কথা যে যোনে যোনে এডমিশ্যন নাপায় যোনে যোনে সেই তিনিদিনৰ ভিতৰত তিনিদিনত আপোনালোকক কম তিনিশ চাৰিশমান মাতে মানুহ আৰু এটা কথা হ'ল পাঁচ বছৰ যদি কোনোবা কেণ্ডিডেট এটাৰ কিবা এটা ডিগ্ৰী পঢ়োৱাৰ পাছত যদি পাঁচ বছৰ তেওঁৰ মানে গেপছ আছে তেতিয়াহ'লে তেওঁ বিএড এডমিশ্যন নাপায় আমি যোৱাবাৰ যেতিয়া দিছিলোঁ তেতিয়া আমি এডমিশ্যনৰ দিনা মোৰ এডমিশ্যনৰ দিনা মোৰ ছেকেণ্ড ডে এডমিশ্যনৰ দিনা তেতিয়া দুজন এজনী ছোৱালী এজন ল'ৰা সিহঁতে পাঁচ বছৰ ধৰি তাৰমানে গেপছ আছিল কিবা একাডেমিত কাম কৰিছিল তেনেকুৱাকৈ গতিকে এতিয়াতো তেওঁৰ কাৰণে বি এড লাগে তো সেইকাৰণে বি এড কৰাৰ কাৰণে ইচ্ছা কৰিম তো তেনেকৈ তাহাঁতে এডমিশ্যনটো নাপালে যিহেতু তাহাঁতে পাঁচ বছৰ এটা গেপছ থাকি গ'ল তো সেইকাৰণে তাহাঁতে বি এডটো নাপালে তো সেইকাৰণে মই সেইটোও কৈ থৈ দিওঁ যোনে কেণ্ডিডেট আছা তেনেকুৱা আৰু নেক্সট মই আৰু এটা কথা পইণ্ট এটা নোট কৰি দিছোঁ যে যিটো সেই ছিষ্টেমত হয় মানে এডমিশ্যনটো বহুত ধুনীয়া ছিষ্টেমত হয় আৰু বহুত ডিচিপ্লিনত হ'ব আৰু যোনে যোনে এডমিশ্যনটো নাপায় তেওঁলোককো মই এটা ভাল খবৰ দিছোঁ যে কিছুমান এনেকুৱা কণ্ডিশ্যন আহে আমাৰ মেক্সিমাম কেণ্ডিডেট লোৱাৰ আচামত থাকে এইটো এক্সামৰ কাৰণে আৰু লোৱাৰ আচামৰ কেণ্ডিডেটে ল'ৰাখিনিৰ কথা পাতি দিলোঁ ছোৱালীখিনিক ল'ৰাও দুই এজন দহজনৰ ভিতৰত ল'ৰাও থাকে তিনি চাৰিজনমান আৰু মেক্সিমাম ছোৱালী তাহাঁতে কি কৰে তাহাঁতে আমাৰ এই লোৱাৰ আচামৰ দায়িত্বখনত ল'বৰ কাৰণে ট্ৰাই কৰে আৰু যদি উপায় নাপায় তেতিয়াহে কিবা কাৰণত মৰিগাঁও যায় হয়তো দহটাৰ মাজৰ পৰা দুটামানেহে যায় তো মৰিগাঁও দায়িত্বত পোষ্ট বহুত খালী থাকে আৰু মৰিগাঁও দায়িত্বত ছিট আছে এশটা কক্ৰাঝাৰৰ দায়িত্বত আছে এশটা বৰপেটা নলবাৰী আৰু বঙাইগাঁও ইয়াত আছে পঞ্চাছটা তাৰ পঞ্চাছটা ছিটৰ এই তিনিখন দায়িত্ব দহটা থাকে ডেপুটেশ্যনৰ কাৰণে যোনে ক'ৰবাত টিউটৰ হৈ আছে বা ক'ৰবাত বি এড নোহোৱা খাতিত চিম কৰিছে তেওঁলোকৰ বাবে দহটা সংৰক্ষিত থাকে তিনিখনত বাকী কক্ৰাঝাৰ আৰু মৰিগাঁও দায়িত্বত বিছটা সংৰক্ষিত থাকে ডেপুটেটৰ বাবে আৰু বাকী বিছটাৰ আশীটা ৰ'লে আশীটা পোষ্টৰ চল্লিছটা থাকে আনৰিজাৰ্ভ চল্লিছটা থাকে ৰিজাৰ্ভ তাতে আৰু এছ চি এছ টি অ' বি চিৰ কাৰণে এক্সট্ৰা থাকে বাকী চল্লিছটা আনৰিজাৰ্ভ থাকে আৰু বাকী যি পঞ্চাছটা ছিট থকা আছিল টোটেল তাতে বিছটা আনৰিজাৰ্ভ বিছটা ৰিজাৰ্ভ আৰু দহটা ডেপুটেট তেনেকুৱা ছিষ্টেম গতিকে যোনে এডমিশ্যন নাপায় তেওঁলোকক মই এটা কথাই কৈছোঁ যে মৰিগাঁও দায়িত্বত মই জানো যিহেতু বিশেষকৈ তাতে 25টাৰ পৰা 30টামান খালী হৈছিল যোৱাবাৰো তো তেনেকুৱা খালী হোৱাৰ চান্স থাকে যদি খালী হয় যদি আপোনাৰ লাক আছে খালী হ'লে তেতিয়া আপোনালোকে সেই যি কিমান খালী হৈছে কি হৈছে সেই ৰেচপেক্টিভ আপোনালোকৰ কাষৰ নিকটতম যিখন দায়িত্ব হয় তাত খবৰ ল'ব যদি আপোনালোক নলবাৰীৰ হয় তো নলবাৰীতে ল'ব গতিকে নলবাৰীত খবৰ ল'ব যে কিবা খালী হৈছে নেকি একমাহ দুমাহ পিছত হ'লেও লিংকটো ৰাখি থাকিব যদি খালী হৈছে তেতিয়া আপোনালোকে নেক্সট কাউন্সিলিঙৰ কাৰণে ৰেডি হ'ব আৰু তাত গৈ কিনে এডমিশ্যনটো লৈ ল'ব পাৰিব তেনেকুৱাকৈ যোৱাবাৰ আমাৰ লগত 25-30জনমান চাগে আহিছে 20-25জনমান আহিছে আৰু সেইবিলাক চব মানে যোনবিলাক আছিল এডমিশ্যন লৈছিল তেওঁলোকৰ হয়তো বহুতেই টেটো হৈছিল তেতিয়া টেটত ডি এল এড আছিল তাহাঁতৰ তো ডি এল এডত চাকৰি পালে কিছুমানে এছিষ্টেণ্ট প্ৰফেচাৰ পাইছে কিছুমানে বেলেগ বেলেগ জব পাইছে হেল্থত পাইছে তো তেনেকুৱাকৈ গুচি গ'ল আৰু কিছুমানে কি কৰিল যে ঘৰৰ একমাত্ৰ ছোৱালী গতিকে ইমান দূৰত থাকিব নোৱাৰে বৰপেটাত ঘৰ তো বৰপেটাত ইয়াতে গুৱাহাটী ইউনিভাৰ্চিটিত এডমিশ্যনটো লৈ ল'লে যিটো খৰচাটো তাতে মৰিগাঁৱত যদি বৰপেটাৰ পৰা এজন ল'ৰা ছোৱালী থাকে মৰিগাঁৱত গৈ যিখিনি গুৱাহাটী ইউনিভাৰ্চিটিত খৰচা যাব তাতো সেই ৰুম ভাড়া চুম ভাড়া মিলি সিমানেই যায় কিন্তু যদি মৰিগাঁও লোকেল হয় বা নগাঁৱৰ হয় তেতিয়াহ'লে কথা নাই কিন্তু দূৰত হয়তো হ'ব সেইকাৰণে আৰু ছোৱালী মানুহৰ অলপ ভয় কৰে গতিকে ওচৰত অনাৰ কাৰণে চেষ্টা কৰে তো সেইকাৰণে কৈছোঁ যে সেইটোলৈ ৱেইট কৰক যদি নাপায় কিবা মানে ডাউন হ'ব নালাগে আৰু যাৰ 50+ মাৰ্ক আছে 50+ বা 55+
তেওঁলোকৰ বাবে বহুত আছে আৰু কাৰণ কৈ এনে বহুত ফ্ৰেছ কেণ্ডিডেটে পৰীক্ষাটো দিছে আগতে আমাৰ বাৰত বহুত এক্সপিৰিয়েঞ্চ কেণ্ডিডেটে দিছিল যি নেকি কাৰণ কিয় টেটত ৰিক্ৰুটমেণ্ট হৈ আছিল সেইকেইদিন সেইকাৰণে চবেই টেট কৰোঁ কৰোঁ লাগি আছিল যিখিনি পঢ়ি আছিল ধৰক অলপ 1-2 নম্বৰ কাৰণে জব পোৱা নাই তেওঁলোকে ভাবিলে কি যে বি এডত কৰিলে আমি টেটটো পাম এটলিষ্ট এটা সুৰক্ষা হ'ব তাৰপিছত এ পি এছ চি বা যি ড্ৰিম আছে সেইবিলাক দিম সেইটো হিচাপত দিছিল তো সেনেকৈ বহুতে এক্সপিৰিয়েঞ্চ কেণ্ডিডেট আমাৰ লগত বহুত আছে কিন্তু এইবাৰ দেখিছোঁ কি যে টেটৰ যিহেতু বেছি ইমান সেই হোৱা নাই আগতে যিটো থুম আছিল টেটৰ তো সেইকাৰণে এতিয়া মানে অলপ কেণ্ডিডেট কম এক্সপিৰিয়েঞ্চ ফ্ৰেছ আছে কিন্তু ফ্ৰেছৰ নিগেটিভ ভুলটো বহুত কৰে কাৰণ নাজানে বেছিকৈ এক্সপিৰিয়েঞ্চ নাই তো সেইটো কাৰণে কাট অফ কম যাব ইমান নাযায় প্ৰশ্ন ইজি অহা বুলি কৈছে এইবাৰো যোৱাবাৰো ইজি আছিল টান নাছিল কিন্তু খেলাটো নিগেটিভত হয় আৰু নিগেটিভ পেপাৰ সদায় ইজি হয় বাট যিটো নিগেটিভ নাথাকে সেইটো টান হয় তো আজিলৈ এইখিনি ধন্যবাদ ভিডিঅ'টো শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব যোনে যোনে কথাখিনি গম পোৱা নাছিল তেওঁলোকক দিব ভিডিঅ'টো আৰু এইখিনিয়ে